নমস্কাৰ, মই দীপিকা মেধি। দীপিকাছ কিটচেনত আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিলৈ আহিছোঁ এটি সুন্দৰ ব্ৰেকফাষ্ট বা টিফিন ৰেচিপি, ভেজিটেবল এগ বাৰ্গাৰ। ইয়াৰ বাবে আমাক লাগিব বাৰ্গাৰ চাৰিটা লৈছোঁ মই, আপোনালোকে হিচাপমতে ল'ব। আলু দুটা ফালি লৈছোঁ, মটৰ অলপমান লৈছোঁ, ধনিয়া পাত আৰু গাজৰ। কণী লাগিব চাৰিটা, নিমখ জোখমতে ল'ব, হালধি গুড়ি জোখমতে ল'ব, জালুকৰ গুড়ি অলপমান লাগিব আৰু মেগী মচলা মেজিক অলপমান লাগিব, বাটাৰ লাগিব ভাজিবৰ কাৰণে। প্ৰথমতে কুকাৰত পানীখিনি দি দিব, তাৰপিছত গাজৰ আলু আৰু মটৰখিনি দি দিব। ঢাকনিখন লগাই সিজিবলৈ দিব। এটা চিটি আহিলে গেছটো অফ কৰি দিব। কণীটো নিমখ আৰু হালধি দি ফেটি ল'ব। সিজাই লোৱা পাচলিখিনিত সোৱাদ অনুসৰি নিমখ দিব, মেগী মচলাই মেজিকখিনি দি দিব, জালুকৰ গুড়িখিনি দি দিব, দি ভালকৈ ধনিয়া পাতখিনি দি দিব, হাতেৰে ভালকৈ পিটিকি ল'ব। তাৰপিছত কেৰাহীখন গৰম হ'বলৈ দি তাত বাটাৰ দি দিব। বাটাৰখিনি গলিলে তাত বাৰ্গাৰটো কাটি দুইটা ছাইড ৰঙচুৱাকৈ ভাজি ল'ব। লৈ সেইখিনি বাটাৰতে ফেটি লোৱা কণীটো দি দিব, দি ভাজি লোৱা বাৰ্গাৰ পিচ দি দিব, দি খুব সাৱধানে ওলোটাই দি তাৰ ওপৰত পাচলিখিনি দি বহলাই দিব। ই আনখন ব্ৰেড বা বনটো জাপি দিব, দি ওলোটাই দি নমাই থ'ব। ঠিক তেনেকৈ বাকীকেইটা বাৰ্গাৰো ৰেডি কৰি ল'ব। এয়া ভেজিটেবল এগ বাৰ্গাৰ মোৰ ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো দবাই দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।